हेलो एवरीवान वेलकम टू लर्न विथ यासमिन। आजिर भिडिओत आमी आलोचना करिम क्लास 12 बायोलॉजीर चैप्टर 8 मानुहर स्वास्थ्य आरु रोग। सो जितु आर्जित अहंक्राम्यता आसिल, आर्जित अहंक्राम्यतार विषये जे आमी पढ़िसिलु, जितु अहंक्राम्यता मानुहे जन्मर पिছত ग्रहण करे ताक आर्जित अहंक्राम्यता बुली कोৱা হয়। सो आर्जित अहंक्राम्यता माध्यমৰ ওপৰত নিৰ্ভৰ কৰি দুটা ভাগত ভাগ কৰা হৈছে। মাধ্যমৰ ওপৰত নিৰ্ভৰ কৰি আৰ্জিত অহংক্ৰাম্যতা দুই প্ৰকাৰৰ হয়। কি দুই প্ৰকাৰ? এটা হৈছে হিউমেৰেল অহংক্ৰাম্য সঁহাৰি আৰু এটাক কোৱা হয় কোষ মাধ্যমৰ দ্বাৰা পোৱা সঁহাৰি। এই দুটা সঁহাৰি আছে আৰ্জিত অহংক্ৰাম্যতাৰ। এতিয়া হিউমেৰেল অহংক্ৰাম্য সঁহাৰি, হিউমেৰেল মানে কি? হিউমেৰেল যেটো আছে, হিউমেৰেলৰ মানে হৈছে ফ্লুইড और फ्लुइड माने होइसे तरल पदार्थ। तार माने एटु जिटु सहारी आसे हेटु तेजत हुआ देखिबोलोय पोआ जाय। एटु सहारी तार माने तेजत उत्पन्न हय। तेजत उत्पन्न हुआ सहारी সেই কাৰণে ইয়াক হিউমেৰেল বুলি কোৱা হয়। হিউমেৰেল মানে তৰল পদাৰ্থ। আৰু এইটো অহংক্ৰাম্যতাত যেটো বি কোষ আছে, বি কোষ মানে বি লিম্ফোচাইট। বি লিম্ফোচাইটে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু এইটো অহংক্ৰাম্যতা এণ্টিবডি মাধ্যম হৈছে কাৰ্যকৰীতা। তাৰমানে এইটো সহাৰিত এণ্টিবডি মাধ্যমে কি কৰে? মূল কাৰ্য কৰে। তাৰমানে এইটো এণ্টিবডি মাধ্যমৰ দ্বাৰা এই অহংক্ৰাম্যতাৰ সৃষ্টি হয়। বুজি পাইছানে? হিউমেৰেল অহংক্ৰাম্যতা, তেজত হোৱা এবিধ অহংক্ৰাম্যতা। এই অহংক্ৰাম্যতা এণ্টিবডি মাধ্যমৰ সহায়তে কাৰ্যকৰী হয়। এণ্টিবডি মাধ্যমৰ দ্বাৰা ই কি হ'ব পাৰে? এক্টিভ হ'ব পাৰে। তাৰ পিছত হৈছে কোষ মাধ্যমৰ পৰা পোৱা সহাৰি। কোষ মাধ্যমৰ পৰা পোৱা যেটো সহাৰি আছে ইয়াতে কোনো ধৰণৰ এণ্টিবডি কাৰ্যকৰীতা নহয়। ইয়াতে এণ্টিবডিৰ একো কাম নাই। ইয়াতে কি হয়? কোষ মাধ্যমৰ বা অভিমস্ত অহংক্ৰাম্যতাক টি লিম্ফোচাইটে সক্ৰিয়তা দিয়ে। ইয়াতে যেটো টি লিম্ফোচাইট আছে, টি লিম্ফোচাইটে ইয়াক সক্ৰিয় কৰে, এক্টিভ কৰে। যেনেদৰে হিউমেৰেলক কি কৰে? এণ্টিবডিয়ে এক্টিভ কৰে, ঠিক তেনেদৰে কোষ মাধ্যমৰ দ্বাৰা পোৱা সহাৰিক টি লিম্ফোচাইটে সক্ৰিয় কৰে। আৰু ই কি কৰে? যেতিয়া টি লিম্ফোচাইটক সক্ৰিয় কৰে তেতিয়া টি লিম্ফোচাইটে ফেগোচাইটোসিস প্ৰক্ৰিয়াৰ দ্বাৰা শৰীৰত জীৱৰ এণ্টিজেন সোমাই এণ্টিজেনসমূহক ধ্বংস কৰে। ফেগোচাইটোসিস প্ৰক্ৰিয়া মানে কি? সাপোজ ইয়াতে এইটো এটা এণ্টিজেন, এইটো আমাৰ দেহৰ ভিতৰত সোমাইছে। ফেগোচাইটোসিস মানে হৈছে কি? এই এণ্টিজেনটো কি চাৰিওফালৰ পৰা আৱৰি ধৰি পেলাই ইয়াক ধ্বংস কৰি দিয়ে। এইটো প্ৰক্ৰিয়াক ফেগোচাইটোসিস বুলি কোৱা হয়। সো ইয়াতে কি কৈছে চাও আহা, মানুহৰ দেহৰ কিছুমান অংগ যেনে হৃদপিণ্ড, যকৃত, চকু আদি যদি বিকল হোৱা মানে যদি কিবা কাৰণে যদি বেয়া হৈ যায়, ডেমেজ হৈ যায়, তেনে ক্ষেত্ৰত সংস্থাপন বা সংৰক্ষণেই হ'ল স্বাভাৱিকভাৱে জীয়াই থকাৰ উপায়। তেনে ক্ষেত্ৰত কি কৰা হয় যে বেলেগ মানুহৰ পৰা, মৃত মানুহৰ পৰা এইবোৰ বস্তু বা কিছুমান জীৱিত মানুহৰ, যিবোৰ যেনেকুৱা তোমাৰ কিডনী মানুহৰ দুটা থাকে, সো এটা ডনেট কৰিব পাৰে। তেনেদৰে লৈ পেলাই মানুহ জীয়াই থাকিব পাৰে। তেতিয়াই অংগদান কৰা লোকক বিচাৰি ফুৰিবলগীয়া হয়। প্ৰশ্ন যে যিকোনো লোকৰ পৰা অংগ ল'ব পৰা নাযায় বা চিকিৎসকে কোনো পৰীক্ষা কৰে। অংগ সংস্থাপনে যিকোনো উৎসৰ পৰা কোনো প্ৰাণী, প্ৰাইমেট, যিকোনো মানুহ সম্ভৱ। সেইকাৰণে সংস্থাপনে তাৰমানে কি হয় যে তুমি যিকোনো মানুহৰ পৰাই অংগ ল'ব নোৱাৰা। যেনেকুৱা ব্লাড হয়, ব্লাড কি হ'ব লাগে? গ্ৰুপ মিলিব লাগে। তেনেদৰে অংগ এজন ব্যক্তিৰ পৰা ল'বলৈ হ'লেও কিছুমান বস্তু মিল খাব লাগে, যাৰ কাৰণে ডক্টৰে সেইবোৰ এক্সপেৰিমেণ্ট কৰে আৰু সেইমতে অংগসমূহ ডনেট কৰা। এতিয়া মানুহৰ যদি কিবা অংগৰ প্ৰয়োজন হয়, সেইটো অংগ বেলেগ জীৱৰ পৰা কিন্তু মানুহে ল'ব নোৱাৰে, মানুহৰ পৰাই ল'ব লাগে। এনে কাৰ্যৰ বাবে কলা, তেজৰ গ্ৰুপ, অন্যান্য দিশসমূহৰ अमिल परीक्षा करार दरकार। सो बेलेग एजनर परा जेतिया अंग लई पेलाय निजर देहत संस्थापन करिबलगिया हय तेतिया की करिब लागे टिश्यू परीक्षा करिब लागे, तेजर जितु ग्रुप आछे हेतु परीक्षा करिब लागे और तेने धৰণৰ रोगीए आको गोटेई जीवन धरि असंक्राम्यतार दमनकारी द्रव्य ग्रहण करिब लागे। और तेनेकुवा जेतिया मानुहे अंग तामाने इमप्लान्ट करार पिছত मानुजने असंक्राम्यतार कारणे की करिब लागे मेडिसिन लै থাকিব লাগে। শৰীৰে নিজৰ আনৰ দ্ৰব্য বা অংগৰ পাৰ্থক্য নিৰ্ধাৰণ কৰিব পাৰে। তাৰমানে শৰীৰে ইণ্টাৰেষ্টিং হয়, তোমাৰ যেটো শৰীৰ আছে শৰীৰে এইটো বস্তু চাব পাৰে, এইটো বস্তু নিৰ্ধাৰণ কৰিব পাৰে যে যেটো অংগ লোৱা হৈছে সেইটো অংগ নিজৰ অংগ হয় নে নাই, সেইটো চিনাক্ত কৰিব পৰা যেটো ক্ষমতা সেইটো শৰীৰৰ থাকে। মানুহৰ দেহত থকা কোষ অবিমস্ত অসংক্ৰাম্যতাই অংগ সংস্থাপনৰ আগ্ৰহৰ কাৰণে দাবী। সেইটো হৈ গ'ল। এতিয়া আমি চাম সক্ৰিয় আৰু নিষ্ক্ৰিয় অসংক্ৰাম্যতা। सो ইয়াতে কি হয় যে এন্টিবডি সমূহ শৰীৰত কিদৰে তৈয়াৰ হয় কিদৰে গঠন হয় তাৰ ওপৰত নিৰ্ভৰ কৰি আৰ্জিত অসংক্ৰাম্যতাক আকৌ দুটা ভাগত ভাগ কৰা হৈছে। এটা হৈছে সক্ৰিয় অসংক্ৰাম্যতা আৰু এটা হৈছে নিষ্ক্ৰিয় অসংক্ৰাম্যতা। সো কি হয় যেতিয়া পশুকৰ দেহত কোনো এণ্টিজেনৰ সন্মুখীন হয় তেতিয়া কি হয় পশুকৰ দেহত এণ্টিবডি তৈয়াৰ হয় আৰু এনেকুৱা ধৰণৰ এণ্টিবডিকে সক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। আৰু এইটো প্ৰক্ৰিয়াক তাৰমানে সক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। এইটো যেটো তোমাৰ এণ্টিজেন শৰীৰৰ ভিতৰত সোমাইছে সেইটো এণ্টিজেন মৃত হ'ব পাৰে বা কম মাত্ৰাটো শৰীৰত সোমাব পাৰে, অতি কম মাত্ৰাটো শৰীৰত সোমাব পাৰে বা ই মৃত হ'ব পাৰে। সো এইটো যেতিয়া শৰীৰত সোমাই যদি কম মাত্ৰাত বা মৃত অৱস্থাত সোমাই তেতিয়াহ'লে ই শৰীৰক হানি কৰিব নোৱাৰে, শৰীৰক তোমাৰ ক্ষতি কৰিব নোৱাৰে। কিন্তু শৰীৰে ইয়াৰ বিৰুদ্ধে এটা অসংক্ৰাম্যতাৰ সৃষ্টি কৰি ল'ব পাৰে। বুজি পাইছানে? আৰু ইয়াকে কি বুলি কোৱা হয় সক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। পশুকৰ দেহত যেতিয়া এণ্টিজেনৰ সন্মুখীন হয় তেতিয়া পশুকৰ দেহত এণ্টিবডি তৈয়াৰ হয়। এই এণ্টিজেনবোৰ জীৱিত মৃত বা প্ৰ'টিন হ'ব পাৰে, অৰ্থাৎ অসংক্ৰাম্যতা গঢ় লৈ উঠে আৰু এনে অসংক্ৰাম্যতাক সক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। আৰু সক্ৰিয় অসংক্ৰাম্যতা হৈছে কি লাহে লাহে হোৱা প্ৰক্ৰিয়া। ইয়াতে এইটো প্ৰক্ৰিয়া নেচাৰেলি হয়, শৰীৰত সোমাই শৰীৰে লাহে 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 শ্ল'লি অসংক্ৰাম্যতাৰ সৃষ্টি কৰি লয়। গতিকে সক্ৰিয় অসংক্ৰাম্যতাক কি বুলি কোৱা হৈছে ধীৰে ধীৰে সম্পূৰ্ণ হোৱা অসংক্ৰাম্যতা বুলি কোৱা হৈছে। সো নিষ্ক্ৰিয় অসংক্ৰাম্যতাত কি কৰা হয় যে শৰীৰৰ ভিতৰত কিছুমান এণ্টিবডি ইনজেকশ্যন দি পেলাই শৰীৰৰ ভিতৰত সোমোৱাই দিয়া হয়। তাৰমানে ৰেডিমেড কিছুমান এণ্টিবডি শৰীৰৰ ভিতৰত সোমোৱাই দিয়া হয়। ইয়াক নিষ্ক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। চিটাকৰণৰ সহায়ত ইনজেকশ্যন দি পেলাই শৰীৰৰ ভিতৰত তাৰমানে ৰেডিমেড তোমাৰ এণ্টিবডি শৰীৰত সোমোৱাই দিয়া হয় আৰু ইয়াক নিষ্ক্ৰিয় অসংক্ৰাম্যতা বুলি কোৱা হয়। আৰু এইটো প্ৰক্ৰিয়া অতি দ্ৰুতগতিত হোৱা প্ৰক্ৰিয়া। ইয়াতে নিজে নিজে এণ্টিবডি সৃষ্টি হ'ব নোৱাৰে, সৃষ্টি হোৱা ৰেডিমেড এণ্টিবডি শৰীৰত সোমাই দিয়া হয়। সো এইটো প্ৰক্ৰিয়া কি কোৱা হয় দ্ৰুতগতিত হোৱা প্ৰক্ৰিয়া বুলি কোৱা হয়। নিষ্ক্ৰিয় অসংক্ৰাম্যতাৰ এটা উদাহৰণ হৈছে চিটাকৰণ প্ৰক্ৰিয়া। চিটাকৰণ প্ৰক্ৰিয়াত সাধাৰণতে কি কৰা হয় যে যিবোৰ এণ্টিজেন থাকে অনুজীৱ থাকে তাৰ এটা সৰু ড'জ এটা শৰীৰৰ ভিতৰত সোমোৱাই দিয়া হয়। সেইটো যেতিয়া শৰীৰৰ ভিতৰত সোমায় তেতিয়া শৰীৰে ইয়াৰ বিৰুদ্ধে অসংক্ৰাম্যতাৰ সৃষ্টি কৰি লয়। সো এইটো হৈছে এটা নিষ্ক্ৰিয় অসংক্ৰাম্যতা। ইয়াতে কি কৰা হয় যে পূৰ্বতে প্ৰস্তুত হোৱা যিবোৰ এণ্টিবডি আছে সেইবোৰ শৰীৰৰ ভিতৰত সোমাই দিয়া হয় যাতে এণ্টিজেন ইহঁতে প্ৰতিহত কৰি ল'ব পাৰে। সো ইয়াকে কি বুলি কোৱা হয়? নিষ্ক্ৰিয় অহংকাৰিমতা বুলি কোৱা হয়। নিষ্ক্ৰিয় অহংকাৰিমতাৰ কেইটামান উদাহৰণ আমি এতিয়া আলোচনা কৰিম। সো নাম্বাৰ 1 এক্সাম্পল হৈছে প্ৰাকৃতিক সক্ৰিয় অহংকাৰিমতা। নাম্বাৰ 1 প্ৰাকৃতিক সক্ৰিয় অহংকাৰিমতা। সো যেটো প্ৰাকৃতিক সক্ৰিয় অহংকাৰিমতা আছে, প্ৰাকৃতিক সক্ৰিয় অহংকাৰিমতাত কি হয় যে এজন ব্যক্তিৰ যদি কিবা এটা বেমাৰ হৈছে তেতিয়াহলে ব্যক্তিজনে দ্বিতীয়বাৰ আৰু সেইটো বেমাৰত নুভুগে। কোনো ট্ৰিটমেণ্ট নকৰাকৈ একো নকৰাকৈ যদি ব্যক্তিজনৰ এবাৰ যদি এটা ৰোগ হৈছে তেতিয়াহলে দ্বিতীয়বাৰ সেইজন ব্যক্তিক সেই ৰোগটো হোৱা দেখিবলৈ পোৱা নাযায়। যেনেকুৱা এটা ৰোগ তোমালোকে শুনাই পোৱা হেপাটাইটিছ বি। হেপাটাইটিছ বি যিটো ৰোগ আছে, হেপাটাইটিছ বি যদি এবাৰ যদি এজন ব্যক্তিৰ হৈছে তেতিয়াহ'লে সেই হেপাটাইটিছ বি সেইজন ব্যক্তিৰ আকৌ দ্বিতীয়বাৰ হোৱা দেখিবলৈ পোৱা নাযায়। তাৰমানে শৰীৰে প্ৰাকৃতিকভাৱে অহংকাৰিমতা সৃষ্টি কৰি লয়। তাৰপিছত নাম্বাৰ 2 হৈছে आर्टिफिशियल, तामाने कृत्रिम सक्रिय अहंकारिमता। कृत्रिम सक्रिय अहंकारिमतात की हय जे वैक्सीनेशन टीकाकৰণৰ সহায়ত শৰীৰৰ ভিতৰত অকমান বা মৃত অনুজীৱ এটা এন্টিজেন এটা হুমুৱাই দিয়া হয় যেটো হামলেছ হয়। তাৰমানে হেতুৱে কোনো ধৰণৰ ৰোগ সৃষ্টি কৰিব নোৱাৰে, কিন্তু শৰীৰে ইয়াক চিনাক্ত কৰি পেলাই হেতু ৰোগৰ বিৰুদ্ধে তোমাৰ কি কৰি ল'ব পাৰে? অহংকাৰিমতা সৃষ্টি কৰি ল'ব পাৰে। যেনেকুৱা তোমাৰ सपोज टाइफयड रोग। टाइफयड रोगर जो आम वैक्सीन लगाओ तेतियाहले कि हय से ताते टाइफयडर एटा बीजाणु आमार शरीरत हुमुवाई दिया हय। हेतुए आमाक टाइफयड रोग सृष्टि नकरे, किन्तु शरीरे तार बिरुद्धे अहंकारिमता सृष्टि करि लब पारे। सो इयाके कृत्रिम सक्रिय अहंकारिमता बुली कोवा हय। नम्बर 3 एग्जाम्पल हयसे प्राकृतिक निष्क्रिय अहंकारिमता। नम्बर 3 प्राकृतिक निष्क्रिय अहंकारिमता। प्राकृतिक निष्क्रिय अहंकारिमता कि हय जे किछुमान एनेकुवा एंटीबडी आसे जीवर नवजात शिशु आसे, नवजात शिशुए मातृर परा ग्रहण करे। सो मातृर जेतु प्रथम गाखीर थाके, जीतु इखत हालधिया गाखीर थाके, हेतु गाखीरत कोलेस्ट्रम थाके आरो कोलेस्ट्रमे जथेष्ट परिमाणे IgA इम्यूनोग्लोबिन A नामर एंटीबडी बहन करे आरो एटु एंटीबडी हन्ताने मातृर परा ग्रहण करी रोग प्रतिहत करिबो পাৰে। তাৰপিছত যিবোৰ গৰ্ভস্থ সন্তান থাকে, গৰ্ভস্থ সন্তান মাতৃৰ সৈতে জননফুল বা প্লাসেন্টাৰ সহায়ত জড়িত হৈ থাকে আৰু এইটোৰ সহায়ত ইহতে মাতৃৰ পৰা অহংকাৰিমতা গ্ৰহণ কৰে। গতিকে ইয়াক কি বুলি কোৱা হয়? প্ৰাকৃতিক কিন্তু নিষ্ক্ৰিয়, যেহেতু এইবোৰ মাতৃৰ পৰা ইহতে গ্ৰহণ কৰিছে গতিকে ইয়াক নিষ্ক্ৰিয় অহংকাৰিমতা বুলি কোৱা হয়। তাৰপিছত নাম্বাৰ 4 হৈছে कृत्रिम निष्क्रिय अहंकारिमता। कृत्रिम निष्क्रिय अहंकारिमता হৈছে যে কিছুমান এনেকুৱা এন্টিবডি আছে যিবোৰ আমি ইনজেকশ্যনৰ সহায়ত বেজীৰ সহায়ত আমি লাভ কৰিব পাৰোঁ। সাপোজ আমাক যদি কুকুৰে কামুৰে, এতিয়া কুকুৰে কামুৰিলে কুকুৰৰ কামোৰণত যথেষ্ট পৰিমাণে বিষাক্ত পদাৰ্থ থাকে। সেইবোৰ বিষাক্ত পদাৰ্থ আমাৰ শৰীৰত যেতিয়া সোমাই যায় সো আমি ৱেইট কৰিব নোৱাৰোঁ যে আমাৰ শৰীৰে নিজে নিজে অহংকাৰিমতা তৈয়াৰ কৰি লওক। তাৰ কাৰণে ৱেইট কৰিবলৈ আমাৰ ওচৰত टाइम नाथाके, गतिके आमी कि करूँ जे बेजीर सहायत रेडिमेड एंटीबडी आमी भितरत सोमाई दिওঁ जाते इ आमार शरीरत क्षति करिब नोवारे। इयाक कि बुली कोवा हय? कृत्रिम निष्क्रिय अहंकारिमता बुली कोवा हय। सो हय ग'ल आमार एखिनि एतिया मैं नेक्स्ट भिडिओत चिटाकरण और असंक्राम्यकरणर विषय आलोचना करिम। आजिर भिडिओ केनेकुवा पाला निश्चय जनाबा। यदि भाल लागिसे तेतिया हले प्लिज लाइक करिबा, बंधु बान्धवर सहित भिडिओ शेयर करिबा और चैनल सबस्क्राइब करिबा। थैंक यू।